9 তারিখ এয়া ফার্স্ট গ্রুপ প্রথম রাউন্ড গলে এটো সেকেন্ড রাউন্ডের পরা মই ভিডিও করিবলৈ লৈছো। তো ধুনিয়া দৌড়ি আছে, 15 জনকে দিছে প্রথম গ্রুপত। তো সেকেন্ড রাউন্ড কমপ্লিট হবো আৰু এতিয়া 7:30 বাজিলে। আপোনালোকে ভিডিওবোৰ শেষলৈ চাব, শেষত পুরা কাটা কাটি হয়ে যায়, এইজনে সেইজনক এড়িয়ে যাবলৈ চেষ্টা করে থাকে। তো ভিডিওটো যেন শেষলৈকে চাই আপনার। তো আজি SC ST দুটা কাস্টর মিক্স আছে, এটা আকো সেকেন্ড গ্রুপ রেডি করে আছে। প্রথমে ডকুমেন্ট ভেরিফাই করে লয়, ভেরিফাই হতে অল্প টাইম লয় প্রথম গ্রুপটো, তারপিছর পরা হয়ে যায়। তো ধুনিয়া টানি আছে, গ্রিন কালার এজন বন্ধু দৌড়ি আছে। তিন নম্বর রাউন্ড চলি আছে, মই প্রথম রাউন্ড ভিডিও করিব নোৱাৰিলো। তো দ্বিতীয় রাউন্ডৰ পৰা এইটো সেউজীয়া ৰঙৰ বন্ধুজন আগত দৌৰি আছে, 15 জন দিছে। টাইম মেকআপ হয় বন্ধু, প্রথমৰ পৰা ধুনীয়াকে প্ৰেক্টিছ কৰা টাইম মাৰি থাকিলে হ'ল, শেষৰ পিনে জোৰকে টানিলে হ'ল। ধুনীয়া পিকআপ, ধুনীয়া টানিছে। এতিয়া চাওক, দম নেৰিব, অকল শেষলৈকে দৌৰি থাকিব আপোনালোকে। তো টাইম ধুনীয়া মেকআপ হৈ যায়, ইয়াত দৌৰি আছে বন্ধু, অকল দম নেৰিব অকল আপোনালোকে। তিন নম্বৰ ৰাউণ্ডো কমপ্লিট হ'ব এইটো সেউজীয়া কালাৰ বন্ধুজনে। প্ৰথম গ্ৰুপত 15 জনে দিছে আজি 9 তাৰিখ। তো যিমান বন্ধু চাই আছে শেয়ার করে দিব ভিডিওটো, আগলে অহা ইন্টারভিউবোৰ যাতে আপোনালোকৰ ভাল হোক। যিসকলৰ আছে আপোনালোকৰ ভাইটি ভণ্টি বা বন্ধু বান্ধৱীৰ, তেওঁলোকে ফিল্ডখন চাই যাতে মনত উৎসাহ দিয়ক যে ময়ো দৌৰিব পাৰিম। এতিয়া 4.5 নম্বৰত সোমাবই আৰু, বন্ধুজন দৌৰিছে ধুনীয়া। প্ৰথম 3 জন আছে আগত, আৰু যিসকলে মোৰ চেনেলৰ প্ৰথম চাই তেওঁলোক যেন ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ডেইলি আপডেট পায়ে থাকিব। আজি 9 তাৰিখ, তো মৰ্ণিঙত ইমান লৰা দিয়া নাই। তো 15 জন দিছে চাব পাৰে আপোনালোকে, এই 3 জনে প্ৰথম দৌৰি আছে। তো টাইম মেকআপ হৈ যাব, টেনশ্যন ল'ব নালাগে আপোনালোকে। যদি কোনোবাই ভাবে মোৰ টাইম মেকআপ নহয়, তো আপোনালোকে প্ৰথমতে জোৰ নিদিব অকল। এই 3 জনে গৈ আছে প্ৰথম, তাৰপিছত এই কলা বন্ধুজন গৈ আছে ভালকে। আৰু যিসকলৰ খালী ভৰিয়ে দৌৰে তেওঁলোকৰ খালী ভৰিয়ে দৌৰিব, আৰু যিসকল জোতা পিন্ধি ভাল পায় দৌৰি, আপোনাৰ যদি তাতে ফ্লেক্সিবল লাগে ভাল ফিট বুলি, তো জোতা পিন্ধি মাৰিব। তো 4 নম্বৰ ৰাউণ্ড কমপ্লিট হ'ব আৰু, এইটো বন্ধুজনে কমপ্লিট কৰিলে সেউজীয়া কালাৰজন। ইয়াতে মেইন প্ৰব্লেম হ'ল চাব নিদিয়ে, নাজানো কিয় বা ৱালৰ কাষৰ পৰা চাব নিদিয়ে, সেইকাৰণে কেতিয়াবা খেদি দিয়ে। আসাম পুলিচৰ ছাৰেই হওক বা CRPF আহি, বেছিভাগ বাহিৰত CRPF আছে, যি কি নহওক আমাক ভিডিঅ' জৰুৰী হয়। তো এই 3 জনে এতিয়া সেউজীয়াজনক কাটিব আৰু এজন লগত খালি গায়ে দৌৰি আছে 5 নম্বৰ ৰাউণ্ড। তো বহুত ডিষ্টেঞ্চ লৈছে এই 3 জনে বন্ধু, 3 জনে বহুত গেপ কৰি দৌৰি আছে। তো পিছৰ পৰা কলা বন্ধু এজনে দৌৰি আছে, এই 3 জন দৌৰি আছে। তো ৰানিঙৰ পিছত লং জাম্পত লৈ আহিব, লং জাম্পৰ পিছত চিনাপত লৈ আহে। আপোনালোকে গমেই পায় মই ডেইলি আপডেট দি আছোঁ ভিডিঅ', যিসকলে চাই ৰেগুলাৰ তো গমেই পায়। তো এই 3 জন দৌৰি আছে, তো বন্ধুজনক কাটিব আৰু সেউজীয়াজনক, সুদা গা থকাজন খালি। তো 3 জন আগত গৈ আছে, বাকী ইয়াৰ চাওক 4 নম্বৰত কলা এজন আছে আৰু
লাইট সেউজীয়া ড্ৰেছ পিন্ধি আছে এইজন বন্ধুজন দৌৰি আছে ধুনীয়া। তো ইহঁতৰো টাইম মিলিব যদি বিন্দাস থাকে দৌৰি। তো পাঁচ নম্বৰ ৰাউণ্ড কমপ্লিট হ'ল আৰু ইয়াতে চাওক দ্বিতীয় গ্ৰুপক এতিয়া ৰেডি কৰিব আৰু। তো এইটো ৰানিঙৰ পিছত দ্বিতীয় গ্ৰুপো ৰেডি কৰিব। তো পাঁচ নম্বৰ ৰাউণ্ড কমপ্লিট আৰু কাউণ্ট কেতিয়াও ভুল নকৰিব আপোনালোকে। তো দৌৰি আছে বন্ধুবিলাকে ধুনীয়া। আৰু ইয়াতে এই ভিডিঅ'তে কৈ দিওঁ যে ডকুমেণ্টছৰ কাৰণে আপোনালোকে খেলি মেলি নকৰিব, দুই কপিকে লৈ যাওক, একো নাই, এক কপি বেছিকে লৈ গ'লেও ডকুমেণ্টছৰ কাৰণে বহুত হেৰাচমেণ্ট হ'ব লগা হয়। ওচৰত জেৰক্স জেৰক্স মেচিন নাথাকে ইয়াতে, চিৰাং ডিষ্ট্ৰিক্টৰে হ'ব বা যিকোনো ডিষ্ট্ৰিক্টৰ, বিশেষকৈ চিৰাং ডিষ্ট্ৰিক্টত ইয়াতে আছোঁতো মই কাজলগাঁৱত। তো কাজলগাঁৱৰখিনিক কৈ দিছোঁ যে দুই কপিকে জেৰক্স লৈ আহিব। এইটো ছয় নম্বৰ ৰাউণ্ড ষ্টাৰ্ট হ'লে আৰু। তো ভিডিঅ'বোৰ আপোনালোকে শেষলৈ চাব, শেষত জজটো বেলেগে হৈ যায় ফিনিচিঙত। চাওক দৌৰি আছে তিনিজনে, প্ৰথমতে আছে একেলগে, এই তিনিজন বন্ধুৱে একেলগে দৌৰি আছে। এইটো ছয় নম্বৰ ৰাউণ্ড। এই বন্ধু তিনিজন দৌৰি আছে ছয় নম্বৰ ৰাউণ্ড, বাকী এই তিনিজনো আছে। চাওক পুৰা দৌৰি আছে, আপোনালোকে দম এৰি নিদিব, শেষলৈকে দৌৰি থাকক, টানি টানি, একো নাই, টাইম মেক আপ হৈ যাব। বাকী লং জাম্প চিন আপত এক্সিলেণ্ট মাৰি দিয়ক, যিসকলৰ বন্ধুৰ মাৰ্ক যদি কম আহে বুলি ভাবে চিন আপ এক্সিলেণ্ট মাৰিব। এই বন্ধুজনে টাইম চাই আছে, একো নাই, ছয় নম্বৰ ৰাউণ্ড কমপ্লিট হ'ল। তিনিজন বন্ধুৱে ছয় নম্বৰ ৰাউণ্ড কমপ্লিট কৰিলে, এইবাৰ সাত আঠ লাষ্ট দুটা ৰাউণ্ড আছে, ভালকৈ দৌৰিলে হ'ল, দম নেৰিলে হ'ল। এইটো চাওক সাত নম্বৰ ৰাউণ্ডত সোমাই জিকিছে এই দুজন, সেউজীয়া আৰু খালী গায়, আৰু পিছত বগা গেঞ্জি পিন্ধা এজন আছে। তো এইবিলাক বন্ধু দৌৰি আছে, আপোনালোকে অকল নিজৰ দমটো এৰি নিদিব, বাকী দৌৰিয়ে থাকক। কিবা অসুবিধা থাকিলে কমেণ্ট কৰিব। এইবাৰ সাত নম্বৰত পিক আপ লৈছে লাহে লাহে। ধুনীয়া। তো ঊনত্ৰিছত ষ্টাৰ্ট হৈছিলে, ঊনচল্লিছ হ'ল, দহ মিনিট হ'ল, মই পাৰফেক্ট টাইম লগা নাই, কিন্তু ঊনত্ৰিছত যেতিয়া ষ্টাৰ্ট হৈছিলে মই তেতিয়াই দূৰৰ পৰা চাইছিলোঁ। তাৰপিছতে ফাৰ্ষ্ট ৰাউণ্ড যোৱাৰ পিছত ভিডিঅ' ষ্টাৰ্ট কৰিলোঁ। সেইটো চাওক এতিয়া বন্ধুসকলৰ দহ মিনিট হ'ল, তো লাষ্ট আৰু চাৰি মিনিট আছে, দেখা যাওক। এই দুজন বন্ধুৱে ৰেষ্ট লাগিব এতিয়া আঠ নম্বৰ ৰাউণ্ডত, এইটো কাটিব খুজি আছে, যাব দিয়া নাই। তো এই বগাজন আছে, পিছপিনে চাব নালাগে কেতিয়াও ঘূৰি। তো বাকী দৌৰি আছে ধুনীয়া, বন্ধুকেইজন কাটা কাটি কৰিব, এতিয়া ৰেষ্টত লাগি যাব আৰু লাষ্ট পাক। ইয়াৰ পাছত আঠ নম্বৰ ৰাউণ্ড, তো ফিনিচিং ৰাউণ্ড ধুনীয়া দিব। তো একো নাই, দৌৰি থাকক আপোনালোকেও। এতিয়া ফিনিচিং লাইনত আহি পাইছে, এইটো বন্ধু চাৰি নম্বৰত আছে। তো ইয়াৰ পিছত এই কলাজন আছে, এই দুজনৰো চান্স আছে পাছ কৰাৰ যদি ভালকৈ দৌৰে লাষ্ট ৰাউণ্ড। তো বন্ধুসকল আপোনালোকে জজ জগাওক নিজকে, কেতিয়াও হাৰ নামানিব দেই লাষ্ট ৰাউণ্ডত, মনত কৰি কৰি দৌৰক আপোনালোকে যে মই পাছ কৰিবই লাগিব। তো লাষ্ট ৰাউণ্ড চাওক, এইটো লাষ্ট ৰাউণ্ড, পিক আপ দিছে সেউজীয়াজন, সেউজীয়া বগা দুইজনে পিক আপ দিছে ধুনীয়া, পিছপিনে বগা গেঞ্জি। তো সেউজীয়া সেউজীয়াজনক পিছত পেলাই দিলে, যিজনে খালী গায়ে মাৰি আছিলে। তো আপোনালোকে চাওক এতিয়া ৰেচ, চাওক ভিডিঅ'বোৰ আপোনালোকে শেষলৈকে চালে মজাই বেলেগ। চাওক সেউজীয়াজনক পিছত থৈ আহিলে, এই বন্ধুজন দৌৰি আছে আগত, এই বন্ধুজন তো ফিনিচিং চাওক ধুনীয়া দিছে, ফিনিচিং সেউজীয়াজনক পিছত এৰি থৈ আহিলে, তো ধুনীয়া দিছে। তো লাষ্ট ফিনিচিং ধুনীয়া দিছে, টানিছে পুৰা, চাওক পুৰা টানিছে বগাজনে। এইবাৰ সেউজীয়াজনে ফিনিচিং কৰিব, এজনে সোমাব, এইজন বগা গেঞ্জি পিন্ধাজনে সোমালে। তাৰপিছত এই বন্ধুজন আহি আছে, এই বন্ধুজন আহি আছে, টাইম আছে বন্ধু, যা যা বঢ়িয়াকৈ যা, চাৰি নম্বৰ দি আছিলে আৰু কলাজন আছিলে,
এই বন্ধুজন আছিলে কলাজান, তো এই দুজনও সোমাব, তো টাইম আছে যা 13 মিনিট হল, দক্ষিণে বাকে টানি হলে দে বন্ধু, দে বন্ধু দে, নেরিবি নেরিবি, আজিয়ে লাস্ট, এই চান্স নাপাবি আরো, 2-3 বছর রখিব লাগিব নহলে এটা কনস্টেবল বস্তুর কারণে। তো বন্ধু দৌড়, চাকরি তো ভাই চাকরিয়ে হয় লাগিবই আমাক। তো ধুনিয়া ধুনিয়া মার, জোরে মার, এই তো ফিনিশিং মিলিলে এজনে, তো বৌরিয়া সোমালে, তো পাঁচজনে সোমালে, মই জনা মতে এজনে আকৌ টানি দিছে, তো হয়তো টাইম মেকআপ হ'ব পাৰে বন্ধুৰ। তো দেখা যাওক এতিয়া লং জাম্পত কাক কাক লৈ আহে ফাইনাল ৰিজাল্ট লৈ। বন্ধুসকল বহুত ভাল ৰিজাল্ট আহিলে, 10 জনে পাছ কৰিলে। ভিডিঅ'ত বন্ধুসকল আপোনালোকে লং জাম্প আৰু চিনাপৰ ফুল ভিডিঅ' পাব, তো নেক্সট ভিডিঅ'টো চাব, আপোনালোকে লিংক দিম। তো ইয়াতে লং জাম্পবোৰ দেখাই দিয়ে কেনেকৈ লং জাম্প মাৰিব লাগে চাৰজনে, তো বুজাই দিয়ে। এই 10 জনে পাছ কৰিছে, এতিয়া এইকেইজনক কৈ আছে যে কেনেকৈ জঁপিয়াব লাগিব ধুনীয়াকৈ। আপোনালোকে ডেইলি চাগে ভিডিঅ' চাই মোৰ কমে পায়, তো ইয়াতে বুজাই দি আছে যে দাগডাল কেনেকৈ, যদি অলপ টাচ হয় ৰং হৈ যায় ফাউল হৈ যায় টাচ নকৰিব, পিছৰ পৰা মাৰিব লাগে। আৰু 3খন ফ্লেগ আছে, ৰেড হোৱাইট আৰু গ্ৰীণ, ৰেডখন কোৱালিফাই, হোৱাইটখন 15 ফুট আৰু গ্ৰীণখন 16.5 ফুট।